ডেকা কালত আকবরে চিকাৰ কৰি বৰ ভাল পাইছিল। চিকাৰলৈ গ'লে সদায় লগত বীৰবলক নিছিল। পিছে সম্ৰাটৰ এই কাৰ্য বীৰবলে পেটে পেটে ভাল নাপাইছিল, কাৰণ অবহৰ বিনোদনৰ বাবে এনেদৰে চিকাৰ কৰিলে অৰণ্যত পশু পক্ষী দিনক দিনে কমি যাব। কিন্তু এই কথা তেওঁ সম্ৰাটক পোনে পোনে ক'লে সম্ৰাট বিতুষ্ট হ'ব বুলি ভয় কৰিছিল। মোৰ নাম দিমাজিৎ বাৰৈ, মই এটি কবিতা আবৃত্তি কৰিম। কবিতাৰ নাম হ'ল পাঠ আবৃত্তি কৰিম। পাঠটিৰ নাম হ'ল বুধিয়া বীৰবল। ডেকা কালত আকবৰে চিকাৰ কৰি ঘৰ খাই পাইছিল। চিকাৰ কৰিবলৈ গ'লে সদায় বীৰবলক নিছিল। পিছে সম্ৰাটৰ এই কাৰ্য বীৰবলে পিছে পিছে ভাল নাপাইছিল, কাৰণ অনেকৰ বিনন্দৰ বাবে এইদৰে চিকাৰ কৰিলে অৰণ্য পশু পক্ষী নিজে দিনে কমি যাব। কিন্তু এই কথা তেওঁ সম্ৰাটক পোনে পোনে ক'লে সম্ৰাট বীৰুষ্ট হ'ব বুলি ভয় কৰিছিল। ডেকা কালত আগৰে চিকাৰ কৰি বৰ ভাল আছিল, চিকাৰত গ'লে সদায় লগত দীৰ্ঘলে আছিল। পিছে সম্ৰাটক এই কাৰ্য দীৰ্ঘলে বেটে বেটে ভাল নাপাইছিল, কাৰণ অৰণ্যত বিনোদকৰ বাবে এনে চিকাৰ কৰিবলৈ অৰণ্যত পশু পক্ষী দিনে দিনে কমি যাব। কিন্তু এই কথা তেওঁ সম্ৰাটক পোনে পোনে ক'লে সম্ৰাটে বিতুষ্ট হ'ব বুলি ভয় কৰিছিল। নমস্কাৰ, মোৰ নাম নিশা চৌধুৰী। মই বুদ্ধিয়কৰ দিবৰ পাঠটো আপত্তি কৰিম। বুদ্ধিয়কৰ দিবৰ ডেকা কালত আগবাৰে চিকাৰ কৰি বৰ ভাল পাইছিল, চিকাৰলৈ গ'লে সদায় লগত দিবলক নিছিল। পিছে সম্ৰাটৰ এই কাৰ্য দিবলৈ পেকে পেকে ভাল নাপাইছিল, কাৰণ সবাহৰ বিনোদনৰ বাবে এনেদৰে চিকাৰ কৰি অন্য পশু পক্ষী দিনক দিনে কমি যাব। কিন্তু এই কথা সম্ৰাটক পোনে পোনে ক'লে সম্ৰাট বিতুষ্ট হ'ব বুলি ভয় কৰিছিল। মোৰ নাম শ্ৰী সুস্মিতা ৰায়। প্ৰগতিৰ সোণোৱালী বাট বেল এথানক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নিয়োগ কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনেই হৈছে প্ৰকৃত উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাষ্টত প্ৰয়াস কৰা হৈছে। মোৰ নাম ভীষ্মনিশা বেগম। বেগ এজনক সামগ্ৰিকভাৱে উন্নতি পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নিয়োগ কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনেই হৈছে প্ৰকৃত উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাত্ৰত প্ৰয়াস কৰা হৈছে। নমস্কাৰ, মোৰ নাম সোৱানা য়াচমিন। প্ৰগতি সোণালী বাট এখন দেশক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়োৱাৰ নিয়াত নাৰী আৰু পুৰুষৰ অৱদান
কোনোবাই মূল কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনীয়ে হৈছে প্ৰকৃতিৰ উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগবঢ়াই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষ সকলোৱে দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাৰ্থক প্ৰয়াস কৰা হৈছে। মোৰ নাম চালিমানে ডাক্তৰ। প্ৰগতিৰ সোণালী বাটে দেশখনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নুই কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনী হৈছে প্ৰকৃতিৰ উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলে বৃহতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাৰ্থক প্ৰয়াস কৰা হৈছে। নমস্কাৰ, মোৰ নাম পূৰ্ণিমা বেগম। প্ৰগতিৰ সোণালী বাট, দেশ এখনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোবাই নুই কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনী হৈছে প্ৰগতিৰ উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰগতিৰ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ বিষয়তে স্বাৱলম্বিত হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাৰ্থক প্ৰয়াস কৰা। নমস্কাৰ, মোৰ নাম মিনাৰুল ইছলাম। প্ৰগতিৰ সোণালী বাট, দেশ এখনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নুই কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনী হৈছে প্ৰকৃত উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগবঢ়াই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাৰ্থক প্ৰকাশ কৰা হৈছে। নমস্কাৰ, মোৰ নাম ৰিয়াজাহানিয়া। প্ৰগতিৰ সোণালী বাট, দেশ এজনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নুই কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনী হৈছে প্ৰকৃতিৰ উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ দিশতে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাৰ্থক প্ৰয়াস কৰা হৈছে। নমস্কাৰ, মোৰ নাম অজয় ৰায়। দেশখনক সামগ্ৰিকভাৱে উন্নতিৰ পথলৈ আগবঢ়াই নিয়াত নাৰী আৰু পুৰুষৰ অৱদান কোনোৱে নুই কৰিব নোৱাৰে। যিহেতু স্বাৱলম্বনে হৈছে প্ৰকৃতিৰ উন্নতিৰ মূল কথা, সেয়েহে দেশক উন্নতিৰ পথত আগুৱাই নিবলৈ প্ৰতিগৰাকী নাৰী বা পুৰুষসকলৰ বিষয়তে স্বাৱলম্বী হোৱাটো প্ৰয়োজন। আজিৰ পৰিপ্ৰেক্ষিতত নাৰীয়ে কৰিব নোৱাৰা কাম নাই। নাৰীৰ কৰ্মদক্ষতাৰ বিষয়ে ইংগিত দিবলৈ পাত্ৰত প্ৰয়াস কৰা হৈছে।